আজি এটা মিলেট ৰেচিপিলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। সেয়া হৈছে মাকৈ আটাৰ টিক্কি। মিলেট বহুত প্ৰকাৰৰ আছে। মই ভিডিঅ'ৰ মাজত আপোনালোকক মিলেট কেই প্ৰকাৰ আৰু ইয়াৰ উপকাৰিতাৰ বিষয়ে জনাই যাম। নমস্কাৰ, মই পৰিস্মিতা ৰেচিপিছ এণ্ড লিভিঙত আপোনালোক সকলোকে স্বাগতম জনাই আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। তেনেহ'লে দেৰি নকৰোঁ, ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। সিজোৱা আলু, আদা, ধনিয়া, পিঁয়াজ আৰু গাজৰ ৰুকি লৈছোঁ। আৰু মাকৈ আটা 1 কাপ, এচামুচ ৰিফাইন অইল আৰু নিমখ সোৱাদ অনুসৰি দি এইখিনি মিক্স কৰি লৈছোঁ। আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। মিলেট বিভিন্ন প্ৰকাৰ আছে, যেনে মাকৈ, বাজৰা, ৰাগী, ৰাজগিৰা, কুট্টু আৰু এইসমূহৰ ভিডিঅ' মই মাজে সময়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম। আৰু সিজোৱা আলুখিনি ইয়াতে দি পিনে ভালদৰে মাৰি লৈছোঁ। আৰু যদি প্ৰয়োজন হয় মাকৈ আটা অলপ দি দিব। আমাৰ ইয়াতে হোৱা নাই। তাৰপিছত ইয়াতে ধনিয়া, আদা, পিঁয়াজ আৰু গাজৰখিনি দি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু কেঁচা মিঠাতেল এচামুচ দি আৰু ভালদৰে মিক্স কৰি ল'ব। আৰু মিঠাতেল দিলে ইয়াৰ সোৱাদটো আৰু বেছি ভাল হয়। আৰু এয়া গোল গোলকৈ বা আপোনালোকে যি ভাল পায় সেনেকুৱা শ্বেপ দি ল'ব। আৰু থিকনেছটো এনেকুৱা ৰাখিব। আৰু এইখিনি এতিয়া ডিপ ফ্ৰাই বা টাৱাটো সেকি ল'ব পাৰে। মই ইয়াতে ডিপ ফ্ৰাই কৰি লৈছোঁ। ইয়াতে মই মিঠাতেলত বনাইছোঁ, গতিকে মিঠাতেলটো ভালদৰে গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো কমাই দি পিনে আমি এই টিক্কিকেইটা ইয়াতে দি দিছোঁ। প্ৰথম 5 মিনিট ল' ফ্লেমত যাতে ভিতৰলৈ ভালদৰে সিজি যায়, আৰু তাৰপিছত ৰংচঙীয়া হোৱাৰ কাৰণে 1 মিনিট মিডিয়াম ফ্লেমত আমি ভাজি ল'ব লাগিব। আৰু মিলেটৰ উপকাৰিতা ইমানেই বেছি যে 2023 ইউনাইটেড নেশ্যনছে ইণ্টাৰনেশ্যনেল মিলেট ইয়েৰ ঘোষণাও কৰিছে। মিলেট ডায়েবেটিছ পেচেণ্ট হওক, কনষ্টিপেশ্যন থকা লোকসকলৰ বাবে, ইয়াৰ উপৰি যিসকলৰ কেঞ্চাৰ আছে তেওঁলোকৰ বাবেতো এয়া ছুপাৰ ফুড হয়। সেয়ে ময়ো আপোনালোকৰ লগত মাজে সময়ে মিলেটৰ ৰেচিপি শ্বেয়াৰ কৰি যাম। এটা আপোনালোকক মই তেলত ভাজি দেখুৱাইছোঁ, আৰু এটা টাৱাত কি ধৰণে সেকি তেল নিদিয়াকৈও খাব পাৰি। আপোনালোকে যিটো ভাল পায় সেই ধৰণে বনাব পাৰে। আৰু মই এতিয়া ভিতৰটো দেখুৱাই দিছোঁ। দেখিছে বাহিৰটো একেবাৰে ক্ৰিস্পি আৰু ভিতৰটো একেবাৰে ছফ্ট হৈছে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।